নমস্কাৰ মই বিজু কুমাৰ ডেকাই আপোনালোক সকলোকে ৰাজনৈতিক খবৰলৈকে স্বাগতম জনাইছোঁ আৰু এই মুহূৰ্তত বিশেষ চৰ্চা চলি আছে কাৰণ সমগ্ৰ দেশত 18 সংখ্যক লোকসভা নিৰ্বাচন আহি আছে লোকসভা নিৰ্বাচনৰ বাবে ইতিমধ্যে দেশৰ নিৰ্বাচন আয়োগে সকলো ৰাজ্যৰ আৰু কেন্দ্ৰীয় শাসিত ৰাজ্যসমূহৰ নিৰ্বাচনী বিষয়াসমূহক নিৰ্বাচনী প্ৰস্তুতি সম্পূৰ্ণ কৰাৰ বাবে ইতিমধ্যে বিশেষ বাৰ্তা প্ৰেৰণ কৰিছে এতিয়া কথা হ'ল লোকসভা নিৰ্বাচন দিন অতি শীঘ্ৰে ঘোষণা কৰিব দেশৰ নিৰ্বাচন আয়োগে এই নিৰ্বাচনৰ আগমুহূৰ্তত এতিয়া সকলো দলে নিজৰ নিজৰ নিৰ্বাচনী ব্লু প্ৰিণ্ট কেনেদৰে আগবাঢ়িব কেনেদৰে প্ৰস্তুত কৰিব সেই লৈ বিশেষ তৎপৰতা অৱলম্বন কৰাৰ সময়ত আমি এই মুহূৰ্তত আপোনালোকৰ সন্মুখত দাঙি ধৰিব বিচাৰিছোঁ অসমত শাসকীয় বিজেপিয়ে এইবেলি কাক কাক টিকট দিব অৰ্থাৎ প্ৰাৰ্থী হিচাপে কাক কাক পক্ষে কৰিব আমাৰ হাতত থকা শেহতীয়া তথ্যমতে বিজেপিয়ে এইবাৰ অসমৰ 50% ছিটিং এম পি অৰ্থাৎ 50% সাংসদক টিকট বঞ্চিত কৰি অন্য নতুন মুখক দিয়াৰ বাবে বিশেষ তৎপৰতা অৱলম্বন গ্ৰহণ কৰিছে ইতিমধ্যে অসমৰ মুখ্যমন্ত্ৰী তথা নেডাৰ আহ্বায়ক ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এই গোটেই বিষয়টোক লৈ এক ৰণকৌশল প্ৰস্তুত কৰিছে ব্লু প্ৰিণ্ট প্ৰস্তুত কৰিছে আৰু সেই মৰ্মেই কেন্দ্ৰীয় নেতৃত্বৰ সৈতে তেওঁ বহুকেইখন বৈঠকত ইতিমধ্যে মিলিত হৈছে বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি জে পি নাড্ডাৰ সৈতে বৈঠকত মিলিত হৈছে কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ সৈতে তেওঁ বৈঠকত মিলিত হৈছে অসমত আচলতে 14টা লোকসভা সমষ্টিত আছে তাৰে ভিতৰত 9টাত ইতিমধ্যে তেওঁলোকৰ দখলত আছে শাসকীয় বিজেপিৰ দখলত তাৰ ভিতৰত এই 9খন আসন তেওঁলোকৰ কব্জাত থকাৰ সময়ত এইবেলি লোকসভা নিৰ্বাচনত যি অহা 19-20 তাৰিখৰ ভিতৰত যিটো অধিসূচনা জাৰি হ'ব নিৰ্বাচনী আয়োগে নিৰ্বাচন আয়োগৰ তৰফৰ পৰা সেই অধিসূচনা জাৰি কৰাৰ প্ৰাক মুহূৰ্তত এতিয়া আমাৰ হাতত তথ্য আহিছে যে 50% অসমৰ ছিটিং সাংসদক টিকট বঞ্চিত কৰি বাকী নতুন মুখক দিয়াৰ বাবে কাৰ্য কৰিছে এতিয়া কথা হ'ল এই মুহূৰ্তত আমি জনাব বিচাৰিছোঁ যে কৰিমগঞ্জ লোকসভা সমষ্টি তেওঁলোকৰ নিজৰ দখলত আছে আৰু শিলচৰ সমষ্টিটো তেওঁলোকৰ কব্জাত আছে অট'নমাছ ডিষ্ট্ৰিক্টৰ তেওঁলোকৰ কব্জাত আছে গুৱাহাটী মঙলদৈ তেজপুৰ যোৰহাট ডিব্ৰুগড় আৰু লখিমপুৰ এই 9টা লোকসভা সমষ্টি নিজৰ কব্জাত থকাৰ সময়ত এইবুলি কোৱা হৈছে যে 14টাৰ ভিতৰত তেওঁলোকে 12টা দখল কৰাৰ বাবে বিশেষ ব্লু প্ৰিণ্ট প্ৰস্তুত কৰা হৈছে বুলি বাৰম্বাৰ অসমৰ মুখ্যমন্ত্ৰী তথা নেডাৰ আহ্বায়ক ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই উল্লেখ কৰি আহিছে বা সদৰি কৰি আহিছে বা ঘোষণা কৰি আহিছে এনে সান্ধিকখনত আমাৰ হাতত যিখিনি তথ্য আহিছে যে 50% ছিটিং এম পিক তেওঁলোকে এইবাৰ এইবুলি টিকট নিদিয়ে তাৰ পৰিৱৰ্তে নতুন মুখক প্ৰাধান্য দিয়াৰ বাবে যুঁজা চলাইছে আৰু সেই হিচাপত ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই প্ৰাৰ্থীৰ তালিকাও প্ৰস্তুত কৰা হৈছে বুলি আমাৰ হাতত শেহতীয়াকৈ তথ্য আহিছে এতিয়া কথা হ'ল কৰিমগঞ্জ সমষ্টিটো সাংসদ হিচাপে আছে কৃপানাথ মাল্লা শিলচৰ সমষ্টিটোত তেওঁলোকৰ সাংসদ হিচাপে আছে ডাক্তৰ ৰাজদ্বীপ ৰয় অট'নমাছ ডিষ্ট্ৰিক্টত আছে হৰেণ সিং বে গুৱাহাটীটোত আছে উইন ওজা মঙলদৈত আছে দিলীপ শইকীয়া তাৰপাছত তেজপুৰ সমষ্টিটোত পল্লৱ লোচন দাস যোৰহাটত তপন কুমাৰ গগৈ ডিব্ৰুগড়ত কেন্দ্ৰীয় মন্ত্ৰী ৰামেশ্বৰ তেলীয়ে দখলত আছে আৰু লখিমপুৰ সমষ্টিটোত প্ৰদান বৰুৱা আছে এতিয়া কথা হ'ল এই 9টা সমষ্টি নিজৰ দখলত থকাৰ সময়ত 50% যদি কৰ্তন কৰে ছিটিং এম পিক যদি টিকট নিদিয়ে তেতিয়াহ'লে কোনে কোনে টিকটৰ পৰা বঞ্চিত হ'ব 2024ৰ লোকসভা নিৰ্বাচন সেই লৈ ব্যাপক জল্পনা কল্পনা চলাৰ সময়ত কেন্দ্ৰীয় নেতৃত্ব আৰু ৰাজ্যিক নেতৃত্বৰ কেতবোৰ চ'ৰ্চৰ পৰা আমাৰ হাতত এটা তথ্য আহিছে যে কুইন ওজাৰ যি কাম কাজ লোকসভা সমষ্টিটো গুৱাহাটী লোকসভা সমষ্টিটোত সাংসদ পুঁজিৰ ক্ষেত্ৰত কাম কৰাৰ ক্ষেত্ৰত যিখিনি তেওঁ প্ৰাধান্য দিব লাগিছিল সেইখিনি অপাৰগ হ'ল বুলি তথ্য আহিছে ৰিপৰ্ট কাৰ্ড যিসমূহ প্ৰস্তুত কৰি কেন্দ্ৰীয় নেতৃত্বৰ হাতত প্ৰদান কৰা হৈছিল সেইসমূহত দেখা গৈছে যে কুইন ওজা গুৱাহাটী লোকসভা সমষ্টিটোৰ কাম কাজ কৰাৰ ক্ষেত্ৰত বিশেষভাৱে সফলতা লাভ নকৰিল বিগত 5 মাহত বা বিগত 5টা বছৰত এতিয়া কথা হ'ল কুইন ওজাৰ সলনি এইবেলি কাক টিকট দিব সেইটো লৈ চৰ্চা চলি আছে আৰু কোৱা হৈছে যে ৰাণা প্ৰতাপ কলিতা ভাৰতীয় সেনাবাহিনীৰ লেফটেনেণ্ট জেনেৰেল এইগৰাকীক এইবেলি টিকট প্ৰদান কৰিব নেকি সেই লৈ চৰ্চা চলিছে আৰু কুইন ওজাক বঞ্চিত কৰিব নেকি সেই লৈ চৰ্চা চলিছে ঠিক একেদৰে দিলীপ শইকীয়া বিগত 5 বছৰত মঙলদৈ লোকসভা সমষ্টিত যিখিনি কাম কাজ কৰিব লাগিছিল সেইখিনি কৰাত ব্যৰ্থ হৈছে বুলি পেলাই তথ্য আহিছে আৰু তেওঁ ৰিপৰ্ট কাৰ্ডত লৈ ইতিমধ্যে সংঘ পৰিবাৰ আৰু কেন্দ্ৰীয় নেতৃত্ব বিজেপি কেন্দ্ৰীয় নেতৃত্ব শূন্য বুলি আমাৰ হাতত তথ্য আহিছে দিলীপ শইকীয়াৰ সলনি এইবাৰ লোক যি সমষ্টি পুনৰ্নিৰ্ধাৰণৰ পাছত দৰং ওদালগুৰি হ'ল সেই সমষ্টিটোত এতিয়া কাক দিব সেইলৈও ব্যাপক জল্পনা কল্পনা চলি আছে ইতিমধ্যে আমি 2-3 মাহৰ পূৰ্বে তেজপুৰ লোকসভা সমষ্টি বৰ্তমান শোণিতপুৰ হ'ব তেজপুৰ লোকসভা সমষ্টিৰ সাংসদ পল্লৱ
লোচন দাসক এইবুলি টিকট নিদি তেওঁক অনাগত সময়ত অসম বিধানসভালৈকে লৈ অনাৰ বাবে বিশেষ ব্লু প্ৰিণ্ট প্ৰস্তুত কৰা হৈছে বুলিও আমি সদৰি কৰিছিলোঁ আৰু এই ক্ষেত্ৰত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এক ব্লু প্ৰিণ্ট ইতিমধ্যে প্ৰস্তুত কৰি থৈছে আৰু তেজপুৰ সমষ্টিটো নতুন এগৰাকী প্ৰাৰ্থীক প্ৰক্ষেপ কৰাৰ বাবে যুঁজা চলিছে কোৱা হৈছে যে মিত্ৰ দল অসম গণ পৰিষদ সেই দলটোক এই তেজপুৰ বা বৰ্তমানৰ শোণিতপুৰ লোকসভা আসনখন এই দিব নেকি সেই লৈও চৰ্চা চলিছে এতিয়া কথা হ'ল তপন কুমাৰ গগৈয়ে যোৰহাট লোকসভা সমষ্টিত তেওঁ যিখিনি কাম কাজ কৰিছিল গণবিচ্ছিন্ন হৈছে বুলি তথ্য আহিছে বা তেওঁলোকৰ যিসমূহ ৰিপৰ্ট কাৰ্ড প্ৰস্তুত কৰি কেন্দ্ৰীয় নেতৃত্বৰ হাতত অৰ্পণ কৰিছিল সেইখিনিত কেন্দ্ৰীয় নেতৃত্ব বিশেষভাৱে সুখী নহয় তপন কুমাৰ গগৈ কাম কাজ আৰু গণ যিটো তেওঁলোকৰ আচলতে ৰিলেশ্যনশ্বিপ জনসংযোগ সেইটোত ৰখাত ব্যৰ্থ হোৱা বুলি তথ্য আহিছে ৰামেশ্বৰ তেলী কেন্দ্ৰীয় মন্ত্ৰী হিচাপে মোদী গভৰ্ণমেণ্টত আছে আৰু তেওঁৰ কাম কাজক লৈও প্ৰশ্নৰ অৱতাৰণ হৈছে কিন্তু চাহ জনজাতীয় লোক সম্প্ৰদায়ৰ এগৰাকী নেতা হিচাপে ৰামেশ্বৰ তেলীক তাত প্ৰক্ষেপ কৰিবনে নে বেলেগক প্ৰক্ষেপ কৰিব সেইটো এতিয়াও স্থিৰ হোৱা নাই বা স্পষ্ট হোৱা নাই লখিমপুৰ সমষ্টিটোৰ কথা ইতিমধ্যে আমি বিগত দুমাহ পূৰ্বে আমি উল্লেখ কৰিছিলোঁ যে ৰামেশ্বৰ এই লখিমপুৰ সমষ্টিত প্ৰধান বৰুৱাৰ সলনি এইবুলি প্ৰাক্তন অসমৰ মুখ্যমন্ত্ৰী তথা বৰ্তমানৰ কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালক সেই সমষ্টিটোত প্ৰক্ষেপ কৰাৰ বাবে কেন্দ্ৰীয় নেতৃত্বই বিশেষ ৰূপী প্ৰস্তুত কৰিছে আৰু এই ক্ষেত্ৰত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আৰু সৰ্বানন্দ সোণোৱাল আটাইকেইগৰাকী গোট বৈঠকত মিলিত হৈ আলোচনা কৰা দেখা গৈছে বুলি জানিব পৰা গৈছে আৰু লখিমপুৰ লোকসভা সমষ্টিটোত প্ৰদান বৰুৱাক টিকট প্ৰদান কৰাৰ বিপৰীতে সৰ্বানন্দ সোণোৱালক সেই লখিমপুৰ সমষ্টিৰ পৰা এইবুলি প্ৰক্ষেপ কৰাৰ বাবে বিশেষ তৎপৰতা অৱলম্বন কৰিছে সমষ্টি আছে 14টা তাৰ ভিতৰত 9টা ইতিমধ্যে বিজেপিৰ দখলত আছিল বা আছে আৰু এই 2024ৰ লোকসভাৰ নিৰ্বাচনত যি 9টা সমষ্টিত তেওঁলোকৰ দখলত আছে বিজেপি তাৰ ভিতৰত 50% যদি কৰ্তন কৰা যায় তেতিয়াহ'লে সেই 50% পাছত বাকী কাক কাক দিয়া হ'ব সেইটো এতিয়াও স্পষ্ট হোৱা নাই বাকী থাকিল ধুবুৰীটোতো বৰ্তমান এতিয়াও 3টা লোকসভা নিৰ্বাচনত বদৰী আসমত তাত জয়ী হৈ গৈছিল ঠিক একেদৰে কোকৰাঝাৰ নৱকুমাৰ সৰণী আছে এইবুলি শাসকীয় মিত্ৰজোঁটে কাক প্ৰক্ষেপ কৰে তাতে ইউ পি পি এলৰ হৈ পেলাই কাক প্ৰক্ষেপ কৰে সেইটো জানিব পৰা হোৱা নাই এতিয়ালৈকে কিন্তু বৰপেটা লোকসভা সমষ্টিটোত আব্দুল খালেক আছিল নগাঁৱত প্ৰদ্যুৎ বৰদলৈ আৰু কলিয়াবৰত গৌৰৱ গগৈ এই যি বাকী থকা সমষ্টি 5টা এই 5টা সমষ্টিও কুশীগত কৰাৰ বাবে বিশেষ ৰূপত প্ৰস্তুত কৰা হৈছে কিন্তু আজিৰ দিনটোৰ ডাঙৰ খবৰটো এইটোৱেই যে অসমৰ 50% ছিটিং এম পিক বিজেপি এইবাৰ টিকট প্ৰদান নকৰে আৰু তাৰ পৰিৱৰ্তে নতুন লোকক প্ৰক্ষেপ কৰাৰ বাবে বিশেষ ব্লু প্ৰিণ্ট প্ৰস্তুত কৰা হৈছে কাৰ ভাগ্য ফুলে সেইটো এতিয়াই কৈ দিব পৰা অৱস্থাত নাই কেন্দ্ৰীয় নেতৃত্ব আৰু অসমৰ মুখ্যমন্ত্ৰী তথা নেডাৰ আহ্বায়ক ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এই ক্ষেত্ৰত বিশেষভাৱে আলোচনা কৰি চূড়ান্ত সিদ্ধান্ত গ্ৰহণ কৰিব আৰু এই মুহূৰ্ততে ক'ব বিচাৰিম যে 17 আৰু 18 ফেব্ৰুৱাৰীত নতুন দিল্লীত বিজেপিৰ মুখ্য কাৰ্যালয়ৰ ৰাষ্ট্ৰীয় পৰ্যায়ত এখন অধিৱেশন আহ্বান কৰা হৈছে যি অধিৱেশনত কেন্দ্ৰীয় নেতৃত্বৰ লগতে প্ৰতিখন ৰাজ্যৰ বিজেপিৰ কৰ্মকৰ্তা বিভিন্ন মৰ্চাৰ তত্বাৱধায়কসকলক মুৰব্বীসকলক জিলা পৰ্যায়ৰ সভাপতিসকলক তাত আমন্ত্ৰণ জনোৱা হৈছে আৰু সেই বৈঠকত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীও 18 তাৰিখে দিনটো তাত উপস্থিত থকাৰ কথা আৰু উদ্বোধনী অনুষ্ঠানত বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি জে পি নাড্ডাই তাত ভাষণ ৰাখিব এতিয়া কথা হ'ল সেই দুদিনীয়া অধিৱেশনত বিজেপিয়ে বহুখিনি সিদ্ধান্ত তাত গ্ৰহণ কৰা হ'ব বুলি জানিব পৰা গৈছে কিন্তু ডাঙৰ খবৰটো এইটোৱেই যে 50% ছিটিং এম পিক অসমৰ পৰা টিকট দিয়াৰ ক্ষেত্ৰত অনীহা প্ৰকাশ কৰিছে তাৰ সলনি নতুন মুখক প্ৰাধান্য দিয়া দেখা গৈছে এই লোকসভা কেন্দ্ৰিক বা ৰাজনৈতিক খবৰসমূহ আমাৰ হাতত যেতিয়াই পৰিব তেতিয়াই আপোনালোকৰ সন্মুখত দাঙি ধৰিম তেতিয়ালৈ ইমানেই নমস্কাৰ।